এইখন হ'ল আমাৰ জীয়াভৈ নদী। এতিয়া মই এইপাৰৰ পৰা সিপাৰলৈ যাম, অলপ জুম কৰি দেখুৱাই দিছোঁ, এই সিপাৰলৈ যাম। এতিয়া নাও আহিব নিবলৈ। এইখনেই হ'ল জীয়াভৈ নদী। এইখনেই হ'ল জীয়াভৈ নদী। মই অলপ জীয়াভৈ নদীলৈ আহিছোঁ আৰু এনেকৈ বাইকত বহি আছোঁ। আৰু ইয়াত দেখিছে মই সিপাৰলৈ যাম, গতিকে নাও আহি আছে। নাৱত মানুহ নাই বাৰু, মোকে নিবলৈ আহিছে, ময়ে যাম। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ এখন বৃহৎ মানে ডাঙৰ বগৰী বাৰী। এই চাৰিওফালে বগৰী, এই বগৰী গছেই গছ। আৰু এই চাওক বগৰী কিমান ডাল ভৰি ভৰি লাগি আছে, পকা নাই বাৰু। আৰু ইয়াৰ বগৰীবোৰ খাবলৈ বহুত ভাল, বালিয়া বগৰী। মই আগতো খাইছোঁ, আহিছোঁ। আৰু এইখন মোৰ বাইক, বাইক ৰখাই পেলাই মই আপোনালোকক দেখুৱাওঁ বুলি, এই বগৰী বাৰীখন দেখুৱাওঁ বুলি মই অলপ ভিডিঅ' কৰিছোঁ। গতিকে আপোনালোকে চাই থাকিব শেষলৈকে, মই আৰু কি দেখুৱাব পাৰোঁ। এইটো কি গুটি লাগিছে চাওকচোন, জংঘলৰ মাজত পাইছোঁ। এই গুটি লাগিছে পুৰা ডাল ভৰি লাগিছে, কিন্তু কি গছ কি গুটি চিনি নাপাওঁ। আৰু দেখি ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। খাই জানো কি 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 টেঙানো, এইটো টেঙা বুলি কৈছে জানো, এইটো টেঙা টেঙা লাগে বোলে। খাই হেনো কি টেঙা নাজানো আৰু মই। আজি মই এনেকুৱা এটা জেগাত আহিছোঁ, এয়া চাৰিওফালে জংঘল, জংঘল জংঘল জংঘল, চাৰিওফালে জংঘল, ফৰেষ্ট এৰিয়া। আৰু কিহৰ কাৰণে আহিছোঁ আৰু কিয় জংঘলৰ মাজে মাজে গৈ আছোঁ, সেইটো মই ক'ম, অকণমান পিছতে ক'ম, আপোনালোকে গম পাব কিহৰ কাৰণে আহি আছোঁ। এই চাওক ইয়াত বহুত ৰিস্ক লৈ আহিছোঁ, ফৰেষ্ট এৰিয়া, ইয়াত হাতী ওলায়। আৰু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কিমান জংঘল, কিমান জংঘলৰ মাজে মাজে আহি আছোঁ, চাৰিওফালে জংঘল। আৰু এয়া যে দেখিছে মাটি খন্দা, এয়া জংঘলী গাহৰিয়ে খান্দিছে হেনো। আৰু এই আমি দাং লৈ পেলাই কিবা এটা বস্তু বিচাৰি আছোঁ, কি বিচাৰি আছোঁ গম পাব বাৰু। এই দাদা হয় হাতত মোনা লৈ কিবা এটা বস্তু বিচাৰি আছে, কি বস্তু বিচাৰিছে আপোনালোকে গম পাব, চাই থাককচোন বাৰু। তাকে দাদা আগে আগে মই পিছে পিছে গৈ আছোঁ। দাদাই হাতত দাং আৰু হাতত মোনা লৈ, দাং মানে দাৰ বাৰীডাল, দাং বাৰীডাল। আমি কিহৰ কাৰণেনো গৈ আছোঁ ইমান জংঘলৰ মাজে মাজে, গম পাই যাব সকলো, অকণমান সময় অপেক্ষা কৰক। আৰু এয়া বগৰী, আৰু আমি যে আহিছিলোঁ জংঘলৰ মাজে মাজে, আমি বগৰী গছেই বিচাৰি আহিছিলোঁ বগৰী খাবৰ কাৰণে। এয়া চাওক কিমান ধুনীয়াকৈ লাগি আছে পকা বগৰী। এয়া জংঘলৰ তলতে বহি খাব ধৰিলে দাদাই। কেনেকুৱা বগৰী? আৰু এই চাওক জংঘলৰ মাজৰ পৰা ওলালোঁ, ওলাই পেলাই মই আপোনালোকক দেখুৱালোঁ এই গুটিটো, কি টেঙা টেঙা লৰা গুটিটো। আৰু এই চাওক সৰিয়হ, চাওক এই কিমান দূৰলৈকে সৰিয়হ খেতি, চাৰিওফালে সৰিয়হ খেতি কৰিছে, একদম কেমেৰাই ঢুকি নাপায়, ইমানেই মানে সৰিয়হৰ খেতি ইয়াত।